নমস্কাৰ বন্ধুসকল, আপোনালোকক যোগেশন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। বৰ্তমান অসম পুলিচ কনষ্টেবল এ বি ইউ বিৰ পি ই টি হৈ আছে আৰু পি ই টি শেষ হোৱাৰ লগে লগে ৰিজাল্ট আহিব আৰু তাৰ লগে লগে আপোনালোকে দিব লাগিব ৰিটাৰ্ণ টেষ্ট যদি পি ই টি কোৱালিফাই কৰিছে। তো ৰিটাৰ্ণ টেষ্টৰ বাবে সম্পূৰ্ণ অসমীয়া মাধ্যমত আমাৰ ষ্ট'ৰ আছাম জি কে পি ডি এফ ডট কমত এখন পি ডি এফ কিতাপ বনোৱা হৈছিলে, যিখনত প্ৰায় 7200 প্ৰশ্ন উত্তৰ সংযোজন কৰা হৈছে আৰু ইয়াৰে প্ৰথম অৱস্থাত মেথছ আৰু ৰিজনিং খিনি আমি অসমীয়াত আগবঢ়াব পৰা নাছিলোঁ। এতিয়া সেইখিনি সম্পূৰ্ণ অসমীয়া মাধ্যমত প্ৰভাইড কৰা হৈছে। তো যিসকলে অলৰেডি এই ইবুকখন আমাৰ পৰা কিনিছিলে তেওঁলোকে আমাক হোৱাটছএপ কৰিব পাৰে তেওঁলোকৰ পে'মেণ্ট প্ৰুফসহ, আৰু যিসকলে এতিয়ালৈকে কিনা নাই আমাৰ ষ্ট'ৰ আছাম জি কে পি ডি এফ ডট কমৰ পৰা এইখন কিনি ল'ব পাৰে। সকলোখিনি অসমীয়া মাধ্যমত পাব আৰু যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ ইয়াতে সংযোজন কৰা হৈছে। ইয়াতে কাৰেণ্ট এফেয়াৰ, জেনেৰেল নলেজ, আছাম জি কে সকলোখিনি টপিক আছে যিখিনি আমাৰ অসম পুলিচ কনষ্টেবলৰ লেভেলৰ এক্সামৰ কাৰণে যথেষ্ট হেল্পফুল। তো এইখন আপোনালোকে সোনকালে সংগ্ৰহ কৰি ল'ব, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, অথবা আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰি আপোনালোকে এইখন লৈ ল'ব পাৰে। ধন্যবাদ।